আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। ৰেখাক মই লুকুৱাই থোৱা নাই, কিন্তু মোৰ অনুভৱ হৈছে মই কৰা ভুলৰ কাৰণে তেওঁ হয়তো নিজেই ঘৰখন এৰি থৈ গুচি গৈছে। এইবোৰ তই কি কৈছ? বিক্ৰমেতো তাইৰ এক্সিডেণ্ট হোৱা বুলি কৈছিল। তাকেইতো, তই মোৰ কথাখিনি অলপ ধৈৰ্য ধৰি শুনচোন। তাইক লৈ যে আমি মাজে মাজে বৰ লাজ পাব লগা হয়। দেউতাই এইবোৰ কথাৰ কাৰণে তাইক দেখিব নোৱাৰে। খুব বেয়াকৈ ক'লে চাগে, নহয়নে? নাই নাই, তাই মোক একো বেয়াকৈ কোৱা নাই। আপোনালোকে শুনিছেই চাগে, যাৰে তাৰে লগত তাই হাই কাজিয়া মাৰপিট এইবোৰ থাকেই। কি ঠিক কিজানি তয়ে প্ৰীতিৰ লগত সুখী হ'ব নোৱাৰি ভাবি ল'লি যে ৰেখাই তোৰ কাৰণে উপযুক্ত? কিজানি ৰেখাৰ প্ৰতি থকা তোৰ দুৰ্বলতা প্ৰীতিৰ সৈতে হোৱা বিৰাগৰ বাবে আৰু বেছি হৈ পৰিল, আৰু সেইকাৰণে তই ৰেখাক কিডনেপ কৰি থৈছ? তই মোক তেনেকৈ ভাবিছ? ই মানে আমাৰ আকাশে ৰেখাক ভাল পায় নেকি? মানে মই ভালকৈ একো ক'ব নোৱাৰিম সিহঁতৰ ৰিলেশ্যনৰ কথা, কিন্তু ৰেখা নামৰ ছোৱালীজনীক সি খুব আন্তৰিকতাৰে লৈছিল। মা, তোমালোকে দাদাক ইমান দুখ দি নাথাকিবা। মই নিজেই শুনিছো প্ৰকাশে ৰেখাবাৰ কেছটোৰ বাবে নিজকে দোষী বুলি স্বীকাৰ কৰি লৈছে। মই এটা কথা ভাবি আচৰিত হৈছো, প্ৰকাশে কি এনেকুৱা কাম কৰিলে যাৰ কাৰণে ৰেখাৰ যে এনেকুৱা এটা অৱস্থা হ'বলগীয়া হ'ল? দাদাৰ ইমান খং মই প্ৰথম দেখিছো। ইমান বেয়াকৈ প্ৰকাশ দাক চৰটো মাৰিলে, কিন্তু সি যে উভতাই একো নকৰিলে। সি যে প্ৰকাশক এনেকুৱা এটা ব্যৱহাৰ কৰিব মই কেতিয়াও ভবাই নাছিলো। ইমান ভাল বন্ধু আছিল দুয়োটা। মা, কথা এটা কওঁ। কি? দাদাই হয়তো নিজেও কনফাৰ্ম নহয়, কিন্তু সি ৰেখা বাক খুব ভাল পায়, যাৰ কাৰণে তাৰ প্ৰকাশৰ ওপৰত ইমান খং উঠিছে। কথাটো কিন্তু বৰ বেয়া হ'ল। চাবলৈ গ'লে ৰেখা বাটো একো বেয়া ছোৱালীও নহয়। তাই ভাল ছোৱালী বেয়া ছোৱালী সেইটো পিছৰ কথা, কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল ছোৱালীজনী নোহোৱা হৈ থাকিল নহয়। মোৰ চিন্তা হৈছে, কিন্তু অকল ৰেখা বাক লৈ নহয়, দাদাৰ যি মোক দেখিছো ৰেখাবাক বিচাৰি নাপালে, সি যিহে ছিৰিয়াছ মানুহ, কি বা কৰে কি বা হয়। তই এটা কথাটো বুজাবিচোন, কিন্তু এটা কথা, ৰেখাক পালেও সমস্যা হ'ব। কি? মই ভগৱানক প্ৰাৰ্থনা কৰিছো ছোৱালীজনীৰ যাতে একো অপায় মংগল নহয়, কিন্তু কিন্তু কি মা? দেউতাৰে জানো তাইক বোৱাৰী হিচাপে মানি ল'ব? ইমান দিনে তাই ক'ত কাৰ লগত বা কেনেকৈ আছেগৈ? কথাবোৰ ইমান বেয়াকৈ নাভাবিবাচোন। বেয়াকৈ ভাবিনো কাৰ ভাল লাগে কচোন? হাজাৰ হওক তাই ছোৱালী মানুহ, আমি বাৰু তাইক জানো বুজো, কিন্তু সমাজখনেতো তাইক বুজি নাপাব। তুমি সকলোবোৰ কথা ইমান নিগেটিভলি নল'বাচোন মা। দেউতাৰে বা আকৌ কি ৰূপ দেখুৱাই? চা আকাশ, মোৰ ফালৰ পৰা মই একচুৱেলি একো হেমাহি কৰা নাই, মই তোক সকলো কথা কৈছোঁ। সেইবোৰ মই বুজিছোঁ, কিন্তু এতিয়া কি উপায়েৰে তেওঁক সোনকালে বিচাৰি উলিয়াব পাৰোঁ সেই কথাটো চিন্তা কৰিছোঁ। তই মোক বেয়া নাপাবি, তোৰ বন্ধু প্ৰকাশে মোৰ আগত নিজেই স্বীকাৰ কৰিছে ঘটনাৰ আগদিনাখন তেওঁ ৰেখাক লগ কৰিছিল। ক'ত? ঘৰত? নহয়, এটুকুৰা নিৰ্জন স্থানত দুয়ো কথা পাতিছিল। অৱশ্যে প্ৰকাশে মোক কৈছিল সেই সময়ত ৰেখা মেণ্টেলি যথেষ্ট অশান্তিত আছিল। মই ৰেখাৰ মাকৰ লগতো কথা পাতিছোঁ, মাকেও কৈছে
সেই সময়ত ঘৰত ৰেখাৰ বিয়াৰ কথা চলি আছিল, কিন্তু ৰেখা বিয়াৰ বাবে প্ৰস্তুত নাছিল। এই কথাটো লৈ মাকে সৰু সুৰা কিবা কৈছিল। এই কথাবোৰৰ পৰা আমি এটা ধাৰণা কৰি লৈছিলোঁ, আচলতে ৰেখাই আত্মগোপনহে কৰিছে, তাইৰ বিয়া হ'বলৈ কোনো মন নাই। কিন্তু সেই এক্সিডেণ্টটো আৰু তাৰ পাছত তেওঁ নোহোৱা হোৱাটো কি বুজায়? এই খবৰটোৱে আমাক গোটেই কথাটো বেলেগ ধৰণে ভাবিবলৈ বাধ্য কৰালে। কিন্তু এতিয়া এটা কথা হ'ল, ৰেখাই ছুইচাইড কৰিবলৈ গৈ নিজেই এক্সিডেণ্টটো সংঘটিত কৰিছিল নেকি? কিন্তু কোনোবা চিনাকি মানুহে বোলে হস্পিটেললৈ লৈ গৈছিল। অথচ গুৱাহাটীৰ সকলো হস্পিটেলতে খা খবৰ কৰিও ৰেখাৰ কোনো সুমুহূৰ্ত নাপালোঁ। ছুইচাইড? তেওঁৰ দৰে এজনী ছোৱালীয়ে? অসম্ভৱ। মই ভাবোঁ যিজন ব্যক্তিয়ে তেওঁক হস্পিটেললৈ নিছিলে তেওঁক উলিয়াব পাৰিলে আমি সকলো কথা জানিব পাৰিম, আৰু সেইজনকে আমি বিচাৰি উলিয়াব পৰা নাই। এক্সিডেণ্টটো সংঘটিত হোৱাৰ সময়ত ওচৰত গোট খোৱা মানুহখিনিৰ সন্মুখত নিজকে ৰেখাৰ কোনোবা চিনাকি বুলি পৰিচয় দিছিল আৰু নিজেই ইনিচিয়েটিভ লৈ হস্পিটেললৈ লৈ গৈছিল। এটা কাম কৰা যাওক, আমি সেই দোকানীজনকে লগ কৰোঁগৈ। বল বল। বন্ধ করে থলা যে তেতিয়া হয়তো মই ভাবিব পাৰিম মোৰো যে মন এটা আছে সেইটো কোনোবাই বুজিব পাৰিব। ভানু আৰু বাবুলালে কলে তুমি বোলে মোক লগ কৰিব বিচাৰিছা? অঁ, মোৰো তোমাৰ লগত অলপ কথা আছে, বহুত কথা। আচলতে মোৰ আটাইতকৈ ডাঙৰ শত্ৰু। মই জানো প্ৰকাশে তাইক বিচাৰিবলৈ চেষ্টা কৰিছে, কিন্তু বিচাৰি পালে আটাইতকৈ ক্ষতি মোৰে বেছি হ'ব। প্ৰকাশে মোক উপেক্ষা কৰি তাইক গুৰুত্ব দিব সেইটো কেতিয়াও হ'ব নোৱাৰে, হ'বলৈ মই নিদিওঁ। আপোনাক ভাত দি দিওঁ নেকি? নালাগে, সদায় সময়মতে খোৱাৰ অভ্যাস বাবেহে কৈছোঁ। অভ্যাসবোৰ সলনি কৰিবলৈ চেষ্টা কৰিছোঁ, আৰু বা কিমান অভ্যাস সলনি কৰিব লগা হয় কি ঠিক? মই বহুত ভাবিলোঁ আৰু সকলো ভাবি চিন্তি মই এটা সিদ্ধান্তই লৈছোঁ যে মই জীৱনটোক লৈ আৰু চিন্তিত হৈ নাথাকোঁ। তোমাকতো মই বাৰে বাৰে তাকেই বুজাইছোঁ, ইমান চিন্তা কৰি কি লাভ? আৰু মইতো তোমাৰ একো অপকাৰো কৰা নাই। অঁ, তো কাৰণ তুমি যে মোক ভাল পোৱা। মই এটা ডিচিশ্যন লৈছোঁ যে এনেকৈ বন্দী হৈ থকাতকৈ মই তোমাৰ কথা মতেই চলিম। সঁচা? তুমি এটা খুব ভাল ডিসিশন লৈছা। জানো, ইমান চিন্তা কৰি কি লাভ?
তোমাৰ দৰে ধুনীয়া ছোৱালী এজনীয়ে জীৱনটোত এনজয়হে কৰিব লাগে। তাকেতো, আৰু এজন ডেকা ল'ৰা যিখিনি থাকিব লাগে সেইখিনিতো তোমাৰ আছেই। মই তোমাক মোৰ ৰাণীৰ দৰে ৰাখিম। এবাৰ কোৱাচোন কি যে তুমি মোৰ এটা কথা ৰাখিবা। কি কথা? এজনী ছোৱালীক এনেকৈ সদায় বন্দী কৰি ৰাখিলে কেনেকৈ প্ৰেম ভাৱ জাগিব? মই সঁচা কথা কৈছোঁ, তোমাৰ প্ৰতি মোৰ অলপো আকৰ্ষণ জন্ম হোৱা নাই। কিয় জানা? কাৰণ তুমি মোক এনেকৈ বন্দী কৰি ৰাখিছা। ব'লা না ক'ৰবালৈ ফুৰিবলৈ যাওঁ। তাৰমানে তুমি ইয়াৰ পৰা পলোৱাৰ প্লেন কৰিছা? ৰাইট, তোমাৰ মনলৈকে এইটো কথা আহিছেনে? সেইটো সকলোৰে মনলৈ আহিব। সেইটো কিয় আহিছে জানা? কাৰণ তোমাৰ আৰু মোৰ মাজত অলপো বিশ্বাসৰ জন্ম হোৱা নাই, আৰু য'ত বিশ্বাস নাই তাত প্ৰেম কেনেকৈ হ'ব? আৰু এটা কথা, তোমাৰ যেতিয়ালৈকে মোৰ ওপৰত বিশ্বাস নাহে তেতিয়ালৈকে মোৰ ওচৰলৈ অহাৰ কথাও নাভাবিবা। আৰে তুমি মোৰ কথা বুজা নাই। মই তোমাক বিশ্বাস নকৰা নহয়, কিন্তু মোৰ ভয় হয় কোনোবাই যদি তোমাক মোৰ পৰা কাঢ়ি লৈ যায়। মইতো কৈছোঁৱেই তোমাক কোনোবাই মাৰিবলৈ আহিছিল, মইহে বচাইছোঁ। তাকেতো, তুমি মোক সুৰক্ষা দিবও পাৰিবা, আৰু মই অকলে যাম বুলি কোৱা নাই নহয়, তোমাৰ লগতহে যাম। এনেকৈনো কেনেকৈ থাকিম? ঠিক আছে, মই তোমাক ফুৰাবলৈ লৈ যাম। সঁচা? সঁচা, মোৰ বিশ্বাস হোৱা নাই। মই কথা দিলোঁ তোমাক, এই জেমছে যি কয় তাক কৰে। তথাপিও তুমি যেতিয়ালৈকে মোক লৈ নোযোৱা তেতিয়ালৈকে মই বিশ্বাস কৰিব নোৱাৰোঁ। সেইবোৰে মই বেয়া পাওঁ, বিশ্বাস নকৰা। ঠিক আছে, তুমি আজি বাহিৰৰ পৰা দুৱাৰখন খুলি থৈ যাবা, আৰু ছিকিউৰিটিকেইটাক এতিয়াই মাতি কোৱা যে মই যদি ক'ৰবালৈ যাব খোজোঁ সিহঁতে যেন বাধা নিদিয়ে। হ'ব? নালাগে নালাগে, ঠিক আছে, মই তোমাক কাইলৈকে ফুৰাবলৈ লৈ যাম। কেৱল চাবা যাতে কথাটো প্ৰীতিৰ কাণত নপৰে, তাই এনেই মোক সন্দেহ কৰি থাকে। ঠিক আছে, কিন্তু মোৰ যিখিনি কৰিব লগা আছে সেইখিনি মই কৰিম। অন্যায় কৰিছে যেতিয়া মই কাকো সোধাই নাই। ময়ো চাওঁ মই কি কৰিব পাৰোঁ। তুমি অলপ শান্তিত থাকা, সকলো ঠিক হৈ যাব, অলপ ধৈৰ্য ধৰা, চাই থাকা, চব ঠিক হৈ যাব। প্ৰকাশ, প্ৰীতি, আপোনাক ভাত দি দিওঁ নেকি? নালাগে, সদায় সময়মতে খোৱাৰ অভ্যাস বাবেহে কৈছোঁ। অভ্যাসবোৰ সলনি কৰিবলৈ চেষ্টা কৰিছোঁ, আৰু বা কিমান অভ্যাস সলনি কৰিব লগা হয় কি ঠিক? ইয়ালৈ ফোন কৰিছিলা? মাজনী কৰিছিল, অলপ পিছতে পাবহি বুলি কৈছে। একেবাৰে কাণ্ড জ্ঞান নোহোৱা হ'ল ল'ৰাটোৰ।
কি ভাবি আছ? হা নাই, ভাবিছো রেখার এক্সিডেন্ট হওয়া ঠাইখিনিলে যাওয়া ভাল হব নাকি? কিয়? এতিয়ালে সাকে দোকানতে দোকান বন্ধ করলেই করক, তাক নালাগে। আজি দুদিনমান আগলৈকে ময়ো দেখোন প্রকাশ আর বিক্রমক মাতি আনি তাইক বিচারি উলিয়াবলৈ জোর করেছিল। আপুনি মানবতার খাতিরে কথাটো যেনেকৈ ভাবিছিল সিও কি জানি তেনেকৈয়ে ভাবিছে। সি তাইক বিচারি পালে, আইমিন মই কব খুজিছো ধরে লওয়া সি তাইক বিচারি উলিয়ালে। কিন্তু ইতিমধ্যে যদি তাই জীবনটো কোনোবাই ধ্বংস করে পেলাইছে তেতিয়া মই এতিয়া অসম। মই কি অশান্তি রাখিছো তোমাক? হা, মই কি অশান্তি কৰিলো? কি কারণ তুমি এনেকে পগলার দৰে মদ খাইবলগীয়া হল? তুমি মোক আজি কবই লাগিব। কি হল কচোন? দোকানীটোৱে এক্সিডেণ্টটো এইখিনিতে হোৱা বুলি কৈছিল। ইয়াততো কোনো চৰকাৰী চিচিটিভি নাই বুলি বিক্ৰমে কৈছে, কিন্তু প্ৰাইভেট চিচি কেম থাকিব পাৰে। ইয়েছ, দোকানীটোৱে বোলে ল'ৰাটোক আকৌ এবাৰ দেখা বুলি কৈছিল, কিন্তু তাৰ বাইকৰ নম্বৰটো মন নকৰিলে। এক মিনিট। বিক্ৰম শুনচোন, এই লোকেশ্যনটো মানে ৰেখাৰ এক্সিডেণ্ট হোৱা ঠাইখিনিত কাৰোবাৰ প্ৰাইভেট চি চি কেমত ৰেকৰ্ড হ'ব পাৰে। তই অলপ ওচৰে বাজাৰে সুধি চাবিচোন। অঁ, আৰু শুন, সেই ল'ৰাটোৰ স্কেটছ প্ৰিপেয়াৰ কৰিব পাৰি নেকি এই কথাটো অলপমান ভাবি চাবিচোন। এই ক্ষেত্ৰতো দোকানীজনেতো সহায় কৰিব পাৰিব, বুজিলি? অঁ ঠিক আছে দে, কাইলৈকে তই এবাৰ খবৰ ল'বিচোন। অঁ দে, এতিয়া ৰাখিছোঁ, বাই। আহোঁ বল বল। কিয়, ইমান ৰাতিলৈকে তোমাৰ ল'ৰা ঘৰ সোমাবৰ হোৱাই নাই যে? কিজানি কিবা অসুবিধাতে পৰিছে। আচ্ছা, এটা কথা কোৱাচোন। কি? তুমি বাৰু কেনেকুৱা এজনী ছোৱালী এইখন ঘৰলৈ বোৱাৰী হৈ অহাটো বিচাৰা? ৰবচোন, আমি বিচৰাটো সিও বিচাৰিব লাগিব নহয়, নহলে জানো তাৰ পাছত অশান্তি নহব। অৰ্থাৎ তোমাৰ মতে তাৰ কথাই শেষ কথা? নহয়, আমি প্ৰয়োজন হলে আলোচনা নকৰিম বুলিতো মই কোৱা নাই। মই জানো সি ৰেখাক বিচাৰি উলিয়াবৰ বাবে বহুত চেষ্টা কৰিছে, অকল সিয়ে কিয়? আজি দুদিনমান আগলৈকে ময়ো দেখোন প্রকাশ আর বিক্রমক মাতি আনি তাইক বিচারি উলিয়াবলৈ জোর করেছিল। আপুনি মানবতার খাতিরে কথাটো যেনেকৈ ভাবিছিল সিও কি জানি তেনেকৈয়ে ভাবিছে। সি তাইক বিচারি পালে, আইমিন মই কব খুজিছো ধরে লওয়া সি তাইক বিচারি উলিয়ালে। কিন্তু ইতিমধ্যে যদি তাইর জীবনটো কোনোবাই ধ্বংস করে পেলাইছে তেতিয়া ৰবা, সি মোৰ লগত সকলোবোৰ কথা পাতিবলৈ অলপ সংকোচ কৰে, গতিকে তেনেধৰণৰ কথাবোৰ তুমি এটা সুধিবা। মা, তোমালোকে একো খোৱা বোৱা কৰা নাই? তোৰ ঢাকোনৰ ভাত খোৱা স্বভাৱটো মই আগতেও বেয়া পাইছিলোঁ। অলপমান দেৰি হৈ গ'ল দেউতা। তহঁতে মুখ হাত ধুই ল, মই ভাত বাঢ়োগৈ। বাবু বল। ক
কি হল আজিও যে সেই সোপা গিলি আহিছা? নাই নাই, মোক আজি একো নকবা। আজি কথা পতাৰ একদম মুড নাই। কথা পতাৰ মুড নাই? তুমি মোক কি বুলি ভাবিছা? মোক অলপ শান্তিত থাকিব দিয়া। মই এতিয়া অসুম। মই কি অশান্তি ৰাখিছো তোমাক? হা, মই কি অশান্তি কৰিলো? কি কাৰণত তুমি এনেকে পগলাৰ দৰে মদ খাইবলগীয়া হল, তুমি মোক আজি ক'বই লাগিব। আজি মোক বন্ধুৱে অপমান কৰিছে। অপমান? আকাশ যায়, কিহৰ কাৰণে অপমান কৰিলে? তোমাৰ কাৰণে। মোৰ কাৰণে? তোমাৰ কাৰণে। দেখা নোহোৱা হোৱাৰ ইমান দিনৰ পিছতো আমি বিচাৰি উলিওৱাৰ একো ব্যৱস্থা কৰিব পৰা নাই। সেই কথা সুধিবলৈ তেওঁ কোন? একচুৱেলি মই দেউতা এতিয়া সংগীতকে নিজৰ কেৰিয়াৰ হিচাপে ল'ব খুজিছোঁ। ৰাইট, এইটো তই ভাল ডিচিশ্যন লৈছ। কিন্তু এই মুহূৰ্তত মোক অন্য কথা এটাহে আমনি দিছে। ৰেখাৰ কেছটোৰ প্ৰসংগত। মোৰ নাম আকাশ চৌধুৰী। ৰেখাহঁত আগতে যিটো ঘৰত আছিল সেইটো আমাৰে ভাড়া ঘৰ আছিল। অ', আপুনি তাৰমানে সেইজন আকাশ চৌধুৰী নহয়নে, বৰ্তমান যিজন বিখ্যাত ছিংগাৰ? ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল, দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।